Hello friends, moi Nikita. Mor YouTube channel Nikita Home Vlog. Akhoniya buari apnalog swagatam janalo. Aji ami banam bundia nisinai dekhat. Saku je ase, sakur laddu hoy. Ekdom bundia nisina dekhat hobo, swadu bundia nisina, bundiat ke olop beshi dhuniya hobo. Bolo, video ti start koru. আৰু লগতে মোৰ ভিডিওটি ভাল লাগিলে কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি দিব তেনেহলে বলো ইয়া লৈছো মই সাকু কিছু মানে সাবুদানা বুলিও কয় এ সাকু মই বেছি লোৱা নাই কমানে লৈছো আৰু এটো মই 5 ঘণ্টা তিয়াই থৈ দিছো ইয়া দেখিছে ধুনীয়া কৈ খিজি গৈছে আৰু এ লৈছো মই বাদাম মোটা বেছি কৈ নাছিলে কাজু বাদাম এখানে মই লৈছো ৰঙালাওৰ গুটি ইয়া আপোনালোকে থাকিলে দিব না থাকিলে নাই বাৰু মই ৰঙালাওৰ গুটি থকাৰ কাৰণে দিছো খাই ভাল লাগে ৰঙালাওৰ গুটি দিলো তাৰ পিছত কেৰাহীটো এতিয়া গৰম হ'ব গৰম হোৱাৰ পিছত আগতে বাদামখিনি ভাজি লম হে মই ঘি দি দিলো এতিয়া মই বাদামখিনি ঘিখিনি গৰম হোৱাৰ পিছত বাদামখিনি দি দিম মোৰ ঘিখিনি গৰম হৈ গ'ল এতিয়া মই বাদামখিনি দি দিম কমন ভয় লাগিছে কাজু বাদামটো ভাজি খালে ধুনীয়াই লাগে ফুটিব ফুটিব পাৰে চাই ল'ব অকণমান সোণালী কালাৰ হ'লে ইয়া দেখিছে সোণালী কালাৰ হৈ গৈছে ধুনীয়াকৈ মই এইখিনি এটা তৰাই থৈ দিম এয়া দেখিছে সোণালী কালাৰ হৈ গৈছে এইখিনি এতিয়া ঠাণ্ডা হওক এনে থৈ দিলোঁ এতিয়া ঘি দি দিম ইয়াতে এতিয়া অকণমান ঘি দি দিম আৰু অকণমান তাৰপিছত চাকুখিনি ভাজি ল'ম মই ঘি দি দিলোঁ এতিয়া মই চাকুখিনি দি দিম আৰু এটা কথা মনত ৰাখিব চাকুখিনি ডাঙৰ ডাঙৰ চাকুটো দিলে ভাল নহ'ব সৰু সৰু চাকুটো যে আছে এনেকুৱা চাকুটো সেই চাকুটো দি দিব এতিয়া মই এইখিনি দি দিওঁ ভালকৈ সিজিব দিব লাগিব অকণমান এতিয়া খাবলৈ বহুত টেষ্টি হয় আপোনালোকে বনাই চাব ঘৰত বেলেগ একো ইমান বস্তু নালাগে ঘৰত থকা বস্তুৰে বনাব পাৰিব ঘি লাগিব চেনি আৰু এয়া চাকুটো বাদাম কাজু বাদাম দিলে হৈ যায় আপোনালোকৰ তাত যদি লাও আছে লাওৰ গুটি আছে তেতিয়াহ'লে লাওৰ গুটি দিলেও হৈ যাব লাওৰ গুটিও খাব ভাল হেৰি হয় হৈ গৈছে এতিয়া মই চেনি দি দিম প্ৰথম চাকুখিনি এনেকুৱা আছিলে এতিয়া মই অকণমান লৈছোঁ ভাজি লোৱা চাকু এয়া দেখিছে এনেকুৱা কালাৰ হৈ যাব তেতিয়া আপোনালোকে চেনি দি দিব এয়া দেখিছে এনেকুৱা কালাৰ হৈ যাব যেতিয়া তেতিয়া চেনি দি দিব এয়া চেনি যিমানখিনি চাকু লৈছিলোঁ সিমানখিনি চেনি লৈছোঁ এয়া চেনি এয়া মই দি দিলোঁ আৰু
जेतिया लके सिनिए पानी एरि निदिए जेलके आपुनी लय थिबो एनके কৰবাত 5 মিনিট মান এনেকে থাকিব মই এটা ইলাইচি দিম বেছি নিদিও এয়া মই ফালি লৈছো কাৰণ মোৰ তাত বেছি নাই বেছি মই বনোৱা নাই এনেকে বনাইছো এখানে ইলাইচি এটা দি দিছো চেনিৰ ৰসখিনি ধুনীয়াকে ওলাই গৈছে এতিয়া মই ইয়াতে কালাৰ দিম আপোনালোকে কালাৰ নিদিবও পাৰে এনেকৈ বোকাকৈ ৰাখিবও পাৰে যোনবিলাকে মানে যোনবিলাক মানুহে কালাৰ নাখায় সেইবিলাক মানুহে মই কালাৰ দি দিম ফুড কালাৰ দি দিম এতিয়া বুন্দিয়াৰ লাৰু নিচিনা হৈছে ফুড কালাৰ এচামুচ দি দিম বেছি নিদিওঁ মই ইমান কালাৰ ভাল নাপাওঁ ইমান ধুনীয়া কালাৰ এটা উঠিছে বনালে খায়ো সোৱাদ লাগে বনাই চাব কেতিয়াবা ঘৰত টাইম পালে মই এই ভাজি থোৱা বাদামখিনি দি দিম তাৰপিছত অকণমান ঠাণ্ডা হৈ যোৱাৰ পিছত মই লাৰু চেপত লাৰু নিচিনাকৈ বনাই ল'ম মানে আপোনালোকে বহুত ডিজাইনতো কৰিব পাৰি যেনেকুৱা মদকো কৰিব পাৰি চাৰিগুণীয়াও কৰিব পাৰি গোলো কৰিব পাৰি আপোনাৰ ইচ্ছা নমাই ল'ম ঠাণ্ডা হ'ব দিম অকণমান টাইম এয়া মই এতিয়া লাড্ডু কৰিম এয়া দেখিছে এয়া মোৰ লাড্ডু হৈ গ'ল এতিয়া আপোনালোকে বনাই খাব কেতিয়াবা মন গ'লে বেলেগ একো বস্তু ইমান বস্তু নালাগে দেখিছে আপোনালোকে এতিয়া বহুত সহজ হয় বনাবৰ কাৰণে ইমান বেছি টানো নহয় ঠিক আছে।